কেকে হেন্দিকৰ সেন্টাৰ ৰিজিয়নেল সেন্টাৰ মুকলি কৰা হৈছে বঙাইগাঁও শিলচৰ লক্ষীমপুৰ যোৰহাটৰ পিছত বঙাইগাঁও আৰু ইয়াতে এতিয়া কেকে হেন্দিকত যিসকল ছাত্ৰ ছাত্ৰীয়ে পঢ়িব খোজে আগবঢ়াই নিব খোজে গ্ৰেজুৱেশ্যনৰ পিছতো বা গ্ৰেজুৱেশ্যন 10+2 যিবোৰ কোৰ্চ আছে প্ৰত্যেকটো কোৰ্চ এতিয়া বঙাইগাঁও ৰিজিয়নৰ আণ্ডাৰত তেওঁলোকে সুবিধা পাব কেনেকুৱা ধৰণে কোৰ্চ থাকিব আৰু কেনেকুৱা ধৰণে সুবিধা পাব গোটেই বঙাইগাঁও ৰিজিয়নেল চেণ্টাৰটো অসমৰ পশ্চিম অঞ্চলৰ পৰা গোটেই 7খন জিলাক সামৰি এই ৰিজিয়নেল চেণ্টাৰটো কণ্ট্ৰল কৰিব ইয়াৰ পৰা আৰু কি কয় যিটো যিটো কোৰ্চৰ কথা যিটো ক'লে আপুনি কোৰ্চৰ কাৰণে আমাৰ বঙাইগাঁৱত আমাৰ বঙাইগাঁও টাউনত আমাৰ যি 3খন চেণ্টাৰ আছে বঙাই কন্যা মহাবিদ্যালয় বিজ্ঞান মহাবিদ্যালয় আৰু আমাৰ বঙাইগাঁও কলেজ এই 3খন কলেজত মানে যিকেইটা কোৰ্চ আছে প্ৰায় গোটেইকেইটাই আছে আৰু এই ইটোত নহ'লে সিটোত সেইটোত নহ'লে সেইটোত এনেকুৱাকৈ আছে আৰু ৰিজনেল অফিচ খোলাৰ মূল উদ্দেশ্য হৈছে যে কে কে হেন্দিক ষ্টাডি চেণ্টাৰৰ যিটো শিক্ষাৰ বিকাশ মানে উচ্চ শিক্ষাৰ যিটো গ্ৰহণৰ মানুহৰ সুবিধা সেইটো যিমান পাৰে সিমান মানে প্ৰান্তীয় অঞ্চলৰ মানুহৰ আৰু ওচৰলৈ চপাই নিয়াৰ কাৰণে কে কে হেন্দিক কৰ্তৃপক্ষই ইয়াতে ৰিজনেল চেণ্টাৰটো স্থাপন কৰিছে এই ৰিজনেল চেণ্টাৰেদি আমি আমাৰ পশ্চিম অঞ্চলত থকা 62টা আমাৰ ষ্টাডি চেণ্টাৰ টোটেল এই 62টা ষ্টাডি চেণ্টাৰৰ লগত আমাৰ এটা প্ৰত্যক্ষ যোগাযোগ হ'ব আৰু এইটোৰ কাৰণে এটা সুবিধাও হ'ব ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা আৰু পিছলৈ এইটো যেতিয়া এতিয়া অস্থায়ী কাৰ্যালয় বঙাইগাঁও কলেজত পিছলৈ এইটো যেতিয়া স্থায়ী হ'ব আমাৰ শিক্ষাৰুসকলে এই বিভিন্ন ষ্টাডি চেণ্টাৰৰ যোগেদি আৰু সুবিধা পাব বুলি আমি আশা কৰোঁ আৰু এতিয়া মানে চাকৰি কৰা বা ব্যস্ততাত থকা ব্যক্তিও বঙাইগাঁৱতেই গোটেই সুবিধা পাব যে কোৰ্চটো কমপ্লিট কৰোঁ বা যিকোনো বিষয় এটা বাছনি হয় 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 চাকৰি কৰা ব্যস্ততাত থকা কিছুমান মহিলা গৃহিণী যিবিলাকে হয় হয় তেওঁলোকে তেনেকুৱা আমাৰ হেৰি দেখিছোঁ যে জবৰ কিমান বয়সৰ মহিলা এগৰাকীয়ে গ্ৰেজুৱেশ্যন ল'লে 80+ আৰু মানে ককাকজনে পি এইচ ডি পাইছে কিবা 72 ইয়াৰ্ছ এজনে পি এইচ ডি গতিকে বয়স আৰু বাধা যিকোনো বাধাই যাতে মানুহক শিক্ষা গ্ৰহণত মানে বাধা হ'ব নোৱাৰে সেই উদ্দেশ্য কৰিয়েই এই আমাৰ মটো ছাত্ৰছাত্ৰীৰ মাজে মাজে কথা এটা ওলায় যে কে কে হেন্দিকত পঢ়িলে সেই ডিগ্ৰীটো কামত আহিবনে নহয় বা ইয়াতে যেতিয়া মাষ্টাৰ্চ কৰিব কাৰণ ৰেগুলাৰ কলেজ এখনত যোৱা ক্লাছ কৰি পঢ়া আৰু এইটোৰ লগত চাকৰি ক্ষেত্ৰত কিবা প্ৰব্লেম হ'ব পাৰে নাই নাই সেইটো অসুবিধা নহয় কিন্তু কাৰণ কে কে হেন্দিক ষ্টেট অপেন ইউনিভাৰ্চিটি অসম চৰকাৰৰ লেজিষ্ট্ৰেশ্যনত বাই এক্ট মানে পাছ হৈ হোৱা সৃষ্টি হোৱা ইউনিভাৰ্চিটি দ্বিতীয়তে ইউ জি চিৰ বহুতকেইটা ৰুলছ ৰেগুলেশ্যন মানে কি কয় বা সময়ে সময়ে অৰ্ডাৰ উলিয়াই আছে যে কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটিৰ পৰা পাছ কৰা বা যিকোনো অপেন ৰিকগনাইজ অপেন ইউনিভাৰ্চিটিৰ পৰা পাছ কৰা আৰু ট্ৰেডিশ্যনেল ইউনিভাৰ্চিটিৰ পৰা পাছ কৰা ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ ডিগ্ৰী কোনো পাৰ্থক্য নাই আমাৰ এই যোৱা দুবছৰৰ ভিতৰত পাছ কৰা ছাত্ৰ ছাত্ৰীয়ে কলেজত নেট পৰীক্ষাত উত্তীৰ্ণ হৈ কলেজত শিক্ষকতা কৰিছে আৰু আমাৰ বঙাইগাঁৱৰে ছোৱালী এজনীয়ে এইবাৰ এছ চি এছ পাইছে তেওঁ বোলে পাছ কৰা ভাল কে কে হেন্দিক ষ্টাডি চেণ্টাৰৰ পৰা এতিয়া বঙাইগাঁৱৰ যিকোনো বয়সৰ যিকোনো ব্যক্তি যদি পঢ়া কেতিয়াবা আধৰুৱা ৰৈও গৈছে সপোন যদি ক'ৰবাত ৰৈও গৈছে তেতিয়াহ'লেও আপোনালোকে সপোনটো পূৰণ কৰিব পাৰে গতিকে বঙাইগাঁও কলেজত আছে আৰু বঙাইগাঁৱৰ বিভিন্ন কলেজতো আছে আপোনালোকক ইয়াত ডিটেইলছ আমাৰ দিয়া হ'ব কেপশ্যনত গতিকে যোগাযোগ কৰিব পাৰে কে কে হেন্দিকৰ লগত সপোনটো পূৰা কৰক ধন্যবাদ